ডিগবৈত বনৰ উঠাৰ ডিগবৈ গোলাই 11 নম্বৰ অঞ্চলৰ ৰাজেশালীৰ ঘৰৰ পৰা এটা বনৰ ডিগবৈ ৱৰ্ল্ড কেয়াৰ ফাউণ্ডেশ্যন সভাপতি ফাৰুক আলীয়ে উদ্ধাৰ কৰি নিৰাপদে কাষৰীয়া বনাঞ্চলত মুক্তি কৰি দিয়ে বুলি জানিব পৰা গৈছে। সম্প্ৰতি বনৰ পানীবিধ প্ৰায় দুৰ্লভ হৈ পৰা পৰিলক্ষিত হৈছে। তাৎক্ষণিকভাৱে বন বিভাগ আৰু ৱাইল্ড লাইফ কেয়াৰ ছচাইটিয়ে লোৱা পদক্ষেপক গাঁৱৰ ৰাইজে শলাগিছে। আপোনাৰ নামটো কি? মোৰ নাম কাশিম আলী। জেগাটো এড্ৰেছটো বাবৈ 11 নম্বৰ নৱজ্যোতি গাঁও বুলি কৰে। আৰু মই গৰু বান্ধিব যাওঁতে মানে তাত ওলাই আহিছিলে, আহি কিনে চিধা আমাৰ এইফালে পাৰ হৈ কিনে ঘৰৰ ভিতৰত সোমাইছিলে। তাৰপিছত মই ধৰি কিনে ৰাখিলোঁ, ৰাখি কিনে আপোনাৰ এন জি অ'ক ফোন কৰিলোঁ। কৰি কিনে আপোনাৰ ফাৰুক আলী বুলি নাম আছে, তাকো নম্বৰত ফোন কৰি কিনে যোগাযোগ কৰি মাতি আনি বস্তুটো গটাই দিলোঁ। আৰু তেখেতে এনফৰ্চমেণ্টৰ ডিপাৰ্টমেণ্টৰ লগত মানুহ যোগাযোগ কৰি কিনে তেখেতলোকে আহি কিনে এতিয়া ৰেস্কিউ কৰিছে বস্তুখিনি। আমি দেখি কিনে প্ৰথমতে আচৰিত পাইছোঁ মানে কি বস্তু হয় বুলি কিনে। পাছতে গম পাইছোঁ যে এনেকৈ বস্তু হয়। তাৰপিছত আমি ভয় খাই গৈছোঁগৈ প্ৰথমতে। তাৰপিছতে ফৰেষ্ট ডিপাৰ্টমেণ্টত আপোনালোকক মাতি কিনে বস্তুখিনি দিয়া হৈছেগৈ। এতিয়া বস্তুটোৰ নাম আপোনালোক গম পায় নাই? নাই গম নাপায়। অসমীয়াত আপোনাৰ পেংগলিন বুলি কয়, অসমীয়াত আপোনাৰ বনৰৌ বুলি কয় আৰু ইংলিছত পেংগলিন বুলি কয়। যিটো ৱাইল্ড লাইফ এক্টত এইটো চিডিউল ওৱানৰ হেৰি পৰে, এইটোক যদি কোনোবাই হত্যা কৰে তেনেহ'লে তাৰ এটা গড় মৰা বা এটা বাঘ মৰা সমানে জেল খাটিব লাগিব, গম পাইছে নাই? তো ভালে এইটো দুষ্প্ৰাপ্য জন্তু হয়, এইটো আপোনালোক উদ্ধাৰ কৰিলে ভাল। বহুত বহুত ধন্যবাদ আপোনালোকক আৰু আমাক মাতি দিয়াৰ কাৰণে। আমি এতিয়া ইয়াক যিটো তাৰ সঠিক প্লেচ আছে তাত গৈ আমি তাক ৰিলিজ কৰি দিম। এতিয়া এই বন্ধ এটা আপোনাৰ এইটো কি বুলি কয়, এই ৰাজেশ দা বুলি আছে, 11 নম্বৰ ডেম্প আছে, গোলাই 11 নম্বৰ পাওঁ। এইটো এই চাগে বাগান চাইডৰ পৰা আহি পিনে ইয়াতে পাইছিলে, যিটো বনৰৌ বুলি কয় ইংলিছত চাইনিজ পেংগলিন। তো এইটো উদ্ধাৰ কৰা হৈছে, ইয়াৰ পাব্লিকে মানে সজাগ হৈছে আৰু ধুনীয়াকৈ ৰেস্কিউ কৰি বস্তাত সোমাই ৰাখিছে। আৰু আমাক আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক ফোন কৰাৰ কাৰণে আমি আহি ইয়াতে ৰেস্কিউ কৰি এতিয়া আমি ৰিলিজ কৰি দিম লগালগ। যোৱা ৰাতি ডিগবৈৰ পৰা 500 কিলোমিটাৰ দূৰত্ব যিটো পাৱৈ ওচৰত গোলাই 11 নম্বৰ বুলি কোৱা হয়, তাতে ৰাজেশ আলী নামৰ লোকজনৰ ঘৰত এটা বনৰৌ, যিটো অসমীয়াত বনৰৌ বুলি কয় আৰু ইংলিছত পেংগলিন বুলি কয়, সেইটো আহি সোমাইহি আৰু তেওঁলোক বস্তুটোক ধৰি ৰাখে আৰু মোক আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক খবৰ দিয়াত আমি গৈ পিনে বস্তুটো উদ্ধাৰ কৰি যিটো ওচৰত সংৰক্ষিত বনাঞ্চল আছে তাতে মুকলি কৰি দিওঁ। আৰু বহুতো ক্ষেত্ৰত আমি দেখিবলৈ পোৱা গৈছে যিটো বনৰৌ সেইটো বহুতো হেৰি স্মাগলিঙৰ ক্ষেত্ৰত ধৰা পৰিছে, আমি নিউজত দেখি থাকোঁ। তো সেইবিলাক ক্ষেত্ৰতে আপোনালোকৰ ৰাইজক আমি জনাওঁ যে এনেকুৱা যিকোনো জন্তুৱে হওক, আপোনালোক যদি অচিনাকি মানুহক যদি লৈ যোৱা দেখে য'ত ফৰেষ্ট ডিপাৰ্টমেণ্ট বা কোনো এন জি অ' জড়িত নাথাকে, তেনেকুৱাত হ'লে আমাক খবৰ দিব আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টক জনাব বা পুলিচক জনাব, এইটো আপোনালোকৰ দায়িত্ব। ডিগবৈৰ পৰা দীপাংকৰ দেৱন্ত ৰিপৰ্ট, নিউজ 365 অসম।